একেবাৰে সেপাৰেট কৰি জেওৰা দি দি পেলাই মোৰ সেইপিনে থকা তাৰ ভাড়াতীয়াখিনি সিপিনে নি লওক নি লৈ মোক শান্তিৰে থাকিবলৈ দিয়ক থকা দি সদায় যদি মোক পুৰণা ঘৰটো ৰুমটো এৰি দিলে হয় বুলি পুৰণা ঘৰটো ৰুমটো এৰি দিব লাগিব আৰু মোৰ চাইডত থকা ভাড়াতীয়াখিনি তাৰ চাইডত ভাড়া ঘৰ আছে দস্তুমত এটা আছাম টাইপৰ সেই ঘৰটোলৈ ভাড়াতীয়াখিনি নি সি নিজে সজাই এটা ঘৰ আছে আছাম টাইপৰ আপোনাৰ ল'ৰাটোৰ লগত সমস্যা কি মোৰ সমস্যা মানে মোক বহুত অপঘাত কৰিছে মই বহুত হেৰি কৰিছোঁ মই এতিয়া মানে মই কিয় তাক মোৰ পুত্ৰ নহয় বুলিয়ে মোক আপুনি যদি মোক অনুমতি দিয়ে ল'ৰাটো আৰু আপোনাক একবাৰ বহাই দিওঁ নহয় মোক নালাগে আৰু মই হেৰি নকৰোঁ মই এটাই ভাবিছোঁ মই সোণাল ছাৰে ডি চি ছাৰলৈ আৰু এছ পি ছাৰলৈ এইখিনি হেৰি কৰিবলৈ দিলে মই এছ পি এছ চিটো কেছ দিলোঁ মাকৰ ফালে মানে কি আৰু